পোন প্ৰথমতে ৰঙালী বিহু তথা বহাগ বিহু আৰু লগতে অসমীয়া নৱবৰ্ষৰ সকলোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু যাতে এই বছৰটো সকলোৰে বাবে শুভ হওক, সকলোৰে বাবে সুশান্তিৰে থাকক সকলোৱে আৰু মংগল হওক তাৰে কামনা কৰিছোঁ। আৰু যোৱা বছৰটো কৰোণাৰ বাবে, কৰোণা মহামাৰীৰ বাবে বিহু পালন কৰিব পৰা নগ'ল, তথাপিতো এইবাৰ যিহেতু অলপ কমিছে বা সকলোৱে পাৰ্মিশ্যন দিছে চৰকাৰে বিহু পালন কৰিবলৈ, তো তাৰ বাবে সকলোকে ক'ব বিচাৰিছোঁ যাতে অলপ সচেতন হয়, যিহেতু কৰোণা এতিয়াও যোৱা নাই, গতিকে সকলোৱে বিহু পালন কৰক কিন্তু অলপ সাৱধান হৈ চলিব, তাকে কামনা কৰিছোঁ। যাত্ৰাটোতো আৰম্ভ কৰিম, কিন্তু তাৰ আগতে মই স্কুটিখনক ব্ৰেকফাষ্টটো কৰাই লওঁ, মানে তেলটো ভৰাই লওঁ। আৰু আজি বহুত ভিৰ, নৰ্মেলৰ পেট্ৰলতো এইটো এনেও ভিৰ হৈ থাকে, তথাপিতো আজি বিহু বুলি আৰু বেছি ভিৰ হৈ আছে, হয়তো উপায় নাই। তো গাড়ীখনত তেল ভৰাই ল'লোঁ ফুল কৰা, আৰু এতিয়া দুজন ল'ৰা আহিছিলোঁ, এই হয়তো গ'ল নে তেল ভৰাই এনে ৰখি আছে চাই লওঁ। আৰু এতিয়া তো কাৰ্তিক দা বিহুৰ শুভেচ্ছা জনালোঁ, ইফালে আকাশ আৰু ইফালে পুতু দা, মানে আকাশ আৰু পুতুদা আহি আছিল, সিহঁতো ফুল অলপ তেল ভৰাই কিনে আমাতকৈ আগতে ওলাই আহিছিল, আৰু এতিয়া লগ হ'লোঁ আৰু এতিয়া যাওঁ, কাৰণ সোনকালে যাব লাগে যিহেতু আজি বিহু, গতিকে বিহু কাৰণে তাতে ভিৰ হ'ব বহুত মন্দিৰত, তো যিমান পাৰো এনেই আহোঁতে দেৰি হ'ল অলপ বিহু বুলি, তথাপিতো এতিয়া আহিলোঁ যেতিয়া যিমান পাৰো সোনকালে যাওঁ আৰু ৰাস্তা ৰাস্তাই দেখা যাই আছোঁ আপোনালোকক। I was always in denial of what I saw right in front of me, and every time I'm so damn lost what I love. তো আহি আহি নগাঁও পালোঁ, মই গাড়ী চলাই আছিলোঁ আৰু এতিয়া চলাব কাৰ্তিক দা, কাৰণ আপোনালোক দেখাব লাগিব জেগাবিলাক। আৰু নগাঁও বাইপাছৰ পৰা প্ৰায় 2-3 কিলোমিটাৰ অহাৰ পিছত, মানে গুৱাহাটী ফালৰ পৰা আহিলে মেইন হাৱেৰ পৰা ৰাইট ছাইডে এনেকুৱা ৰাস্তা এটা আছে, ইয়াতে চাইনবোৰ্ড আছে, তো সেই ৰাস্তাটোৰে সোমাই যাব লাগিব। তো আহি আহি পাম আৰু মেইন ৰাস্তাৰ পৰা ভিতৰতে সোমাই আহিলোঁ, আৰু প্ৰথমবাৰৰ বাবে গৈ আছোঁ, বহুত এক্সাইটেড হৈ আছোঁ, কাৰণ পৃথিৱীৰ আটাইতকৈ ডাঙৰ শিৱলিংগ শিৱ মন্দিৰ প্ৰথমবাৰৰ বাবে চাব গৈ আছোঁ। আৰু মেইন হাৱেৰ পৰা প্ৰায় 1-2 কিলোমিটাৰমান সোমাই আহিব লাগে ৰাস্তাটোৰে, আৰু আহি থাকিলে দেখাই পাব আপোনালোকে চাইনবোৰ্ডবিলাক মাৰা আছে, আৰু এক্সাইটেডটো হৈ আছোঁ বাৰু বহুত, কিন্তু মেইন মন্দিৰটোৰ ভিতৰলৈকে হয়তো সোমাব নোৱাৰিম কিজানি, যিহেতু 100% কমপ্লিট হোৱা নাই মন্দিৰটো এতিয়াও। আৰু সেয়াই মহামৃত্যুঞ্জয় মন্দিৰ, আগতে স্কুটিখন ইয়াতে পাৰ্কিং কৰি থওঁ, তাৰপিছত ভিতৰত গৈ আপোনালোকক দেখাই আছোঁ। তো আহি পালোঁ ইয়াতে মহামৃত্যুঞ্জয় মন্দিৰ, পৃথিৱীৰ আটাইতকৈ ডাঙৰ শিৱলিংগ আকৃতিৰ মন্দিৰ। আৰু আকাশ কেনেকুৱা লাগিছে? একদম মানে বহুত ভাল লাগিছে দেই। মাজতে আহোঁতে ৰাস্তাটো অলপমান মানে খেলিমেলি লাগিল, খেলিমেলি হ'ল, কিন্তু তথাপিতো আহি পালোঁ আৰু আহিব আহি, গতিকে এইবাৰ মন্দিৰটো দেখাই দিছোঁ আৰু। তো সেয়াই হ'ল পৃথিৱীৰ আটাইতকৈ ডাঙৰ 126 ফুট উচ্চতা শিৱলিংগ আকৃতিৰ মন্দিৰ, আৰু আপোনালোকৰ হয়তো বহুতেই জানে, কিন্তু যিসকলে নাজানে কৈ দিওঁ, আচলতে ময়ো জনা নাছিলোঁ, নতুনকৈ জানিলোঁ যে ইয়াতে বহুত হাজাৰ বছৰ আগতে গুৰু শুক্লাচাৰ্যই শিৱলিংগ স্থাপন কৰি ইয়াতে মৃত্যুঞ্জয় যজ্ঞ পাতিছিল। আৰু এই যজ্ঞটো আচলতে সকলোতে পতা নহয়, ভাৰতৰ 3খন ঠাইতে এই যজ্ঞটো পতা সম্ভৱ, ছিকিমত, নাছিকত আৰু ইয়াতে। আৰু মন্দিৰ হিচাপে নগাঁৱৰ এই মন্দিৰটোৱে হ'ল পৃথিৱীৰ একমাত্ৰ মহামৃত্যুঞ্জয় মন্দিৰ। আৰু ইয়াত যে যজ্ঞ পাতিছিল গুৰু শুক্লাচাৰ্যই, এই ইতিহাসটো উদ্ধাৰ কৰিছিলে আচাৰ্য শ্ৰী শ্ৰী ভৃগুগিৰি মহাৰাজদেৱে। আৰু মন্দিৰটো এতিয়াও ভালকৈ বনোৱা হোৱা নাই, মানে ভিতৰত বনাই আছে, তো ভিতৰত যাবলৈ পাৰ্মিশ্যন দিয়া নাই, তো বাহিৰৰ পৰাই আপোনালোকক দেখাই দিছোঁ যিমান পাৰোঁ। আচলতে ভিতৰত যেতিয়া গোটেইখিনি মন্দিৰটো কমপ্লিট হ'ব, তেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদীদেৱে আহি ইয়াতে উদ্বোধনী কৰিব, আৰু তাৰপিছতহে ভিতৰত যাব দিব, তো বাহিৰৰ পৰাই যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। তো এতিয়া মন্দিৰটো বনোৱা হোৱা নাই, মন্দিৰটো বনোৱা হ'লে আৰু পিছফালে আৰু বনাই আছে কিবা কিবি, আৰু ফিল্ড এখন এইফালে আছে, তাতো কিবা কিবি বনাব, বনালে নৰেন্দ্ৰ মোদী আহি উদ্বোধনী কৰিব, আৰু 5 মাহমান লাগিব কিজানি,
তো ভিতর চাকি বন্তি জ্বলাব দিয়া নাই, বাইর দিছে, বাইর চাকি বন্তি জ্বলাম বাৰু। যেহেতু ভিতর সুমাব দিয়া নাই, গোটেই মন্দিরের প্রাঙ্গণটা গোটেই খোলা হয়ে আছে, ইফালে গিয়ে বনাই আছে দেখালো আপনার, আর এইফালে কাষর ফালে চাকি বন্তি জ্বলাকে থাকে দিছে, যাতে যিসকলে বিচারে চাকি বন্তি জ্বলাই আছে। আর মন্দিরটো সম্পূর্ণ বনোয়া হলে এদিন আহিম, যেতিয়া ভালকৈ মুকলি করব, তথাপিও আজি আহিলো এনে বিহু বলে চাবলে আহিলো। আর মন্দিরটির চারিওফালে গাঁর পরিবেশ আর পথারের মাজত বনাইছে মন্দিরটি, যেহেতু যত যজ্ঞ হয়েছিল সেই স্থানতে মন্দিরটি বনাইছে। আর ক্যামেরাত কিমান ডাঙর দেখিছে নাজানো, কিন্তু সচাকৈ বহুত ডাঙর আর বহুত ধুনিয়াকৈ বনাইছে মন্দিরটি। তো পারিলে আপনাদেরকে ইয়ালে চাবলে আহিব। তো মন্দিরটির চারিওফালে ঘুরিলো, যেহেতু বনোয়া হওয়া নাই, ভিতর সোমাবার নহল, সোমা নহল, গতি বাইরেরপরা ঘুরি আহিলো আর আপনাদেরকে দেখালো যিমান পারো। এতিয়া ইয়ারপরা যাও, যাই কিনে আরো জায়গা যাওয়ার কথা আছে, তাত যাম। গতি এতিয়ারপরা বিদায় দিলো, আর যেটা ভালকৈ মন্দিরটি বনোয়া হবো তো আরো এদিন আহিম। তো এই জাস্ট ঘর আহি পালো, আর ঘর আহি পাতে অল্প দেরি হল, যেহেতু রাস্তা রাস্তায় রখি রখি আহিছিল, তো অল্প রাতি হয়ে গেল। বারো যে নহক, যাকালি মানুহ গরু বিহু গল, আজি মানুহ বিহু আসলে, তো দিনটো শেষেই হল, তথাপিও শেষত ভিডিওটির শেষত আকো এবার আপনার রঙালী বিহুর আন্তরিক শুভেচ্ছা জ্ঞাপন করলো, যাতে বিহুটো ভালে ভালে পার হয় আপনার, আর লগতে আহি থাকা বছরটো যাতে সকলোরে বাবে ভাল হয় তারে কামনা করলো। আর আজি বিহু বলে এনে এবার ওলাই গেছিল, মানে ফুড়ব গলো নগর মহামৃত্যুঞ্জয় মন্দিরটি এবার চাই আহিলো, হয়তো পিছত আরও যাম, মানে এতিয়া বনোয়া হওয়া নাই, তো বাইরেরপরে আপনার দেখালো আহিলো, মো চাই আহিলো। তো কিমান ভালকৈ দেখাব পারিলো নাজানো আপনার, তথাপিও চেষ্টা করলো। তো যদি ভিডিওটি চাই ভাল পালে লাইক এন্ড শেয়ার করে দিব, আর লগতে মোর চ্যানেলটা সাবস্ক্রাইব করে দিব।